সরস্বতী পূজাক লৈ ঘোষণা নহয় নতুন এসওপি পূৰ্বৰ নিৰ্দেশনা অনুসৰি পালন কৰিব পাৰিব পূজা শিক্ষানুষ্ঠানত সরস্বতী পূজা পালনত নাই কোনো বাধা বিদ্যাৰ অধিষ্ঠাত্রী আই সরস্বতী পূজা সমাগত সরস্বতী পূজালৈ মাজত মাথো কেইটামান দিন বাকী থকা সময়তে স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ গুৰুত্বপূৰ্ণ ঘোষণা শিক্ষা প্ৰতিষ্ঠানসমূহত সরস্বতী পূজা পালনত নাথাকিব কোনো নিষেধাজ্ঞা সরস্বতী পূজাক লৈ ৰাজ্য চৰকাৰে ঘোষণা নকৰে নিৰ্দেশনা পূৰ্বৰ নিৰ্দেশনা অনুসাৰে পালন কৰিব পাৰিব সরস্বতী পূজা সরস্বতী পূজাক লৈ নাথাকিব বিশেষ বাধা এক ফেব্ৰুৱাৰীত ঘোষণা হ'ব লগা এসওপিত সরস্বতী পূজাক লৈ নাথাকিব কোনো নিষেধাজ্ঞা বোকাখাটত স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ ঘোষণা এসওপি নহয় সেইটো হেৰিত হ'ব শিক্ষানুষ্ঠানত হ'ব গতিকে কোভিড প্ৰটকল মানিয়ে সরস্বতী পূজা কৰিব লাগিব সরস্বতী পূজা কোনো বাধ্যবাধকতা নাই সরস্বতী পূজা বা অন্য যিকোনো অনুষ্ঠানৰ যিটো বাধ্যবাধকতা আছে কোভিড প্ৰটকল মতে কেনেকৈ বহিব লাগিব কেনেকৈ মাস্ক পিন্ধিব লাগিব চেনিটাইজ হেৰি ৰাখিব লাগিব তাৰপিছতে তাৰ উপৰিও যিখিনি আমি সংখ্যা কৈছোঁ সেই আটাইখিনি কথা ৰাজহুৱা অনুষ্ঠানত মানিব লাগিব কিন্তু সরস্বতী পূজা বুলি বেলেগে এসওপি হোৱা নাই কোভিড সৃষ্ট পৰিৱেশৰ মাজতে এতিয়া মৃন্ময় মূৰ্তিত শেষ পৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে শিল্পীসকল কোভিডৰ প্ৰতিবন্ধকতাৰ প্ৰতি লক্ষ্য ৰাখি পূৰ্বৰ তুলনাত কমকৈ নিৰ্মাণ কৰিছে মৃন্ময় মূৰ্তি এয়া সামগুৰীৰ দৃশ্য সামগুৰীৰ গতঙাস্থিত প্ৰতিষ্ঠানসমূহত মৃন্ময় মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল পূৰ্বৰ তুলনাত এইবাৰ কমকৈ নিৰ্মাণ হৈছে মৃন্ময় মূৰ্তি এয়া ৰহাৰ দৃশ্য ৰহাৰ বিভিন্ন শিক্ষা প্ৰতিষ্ঠানত সাজু হৈছে কোভিড বিধিৰ মাজেৰে পূজা আয়োজন কৰিবলৈ অধিষ্ঠাত্ৰী দেৱীৰ মূৰ্তিত শেষ পৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল বেয়া মানে আনবাৰকে এইবাৰ বহুতেই বেয়া কিয় আনবাৰী কোৱা টাইমত ভালেই অৰ্ডাৰ পাতি হয় এইবাৰ মাত্ৰ 7টা অৰ্ডাৰ হৈছে 6-7টা এনেকুৱা অৰ্ডাৰ হৈছে তথাপি মানে কালাৰ কৰি আছোঁ চাওঁ কি হয় পূৰ্বতে কিমান আহিছিলে অৰ্ডাৰ আগত এনেকুৱা 50টামান জবৰ বিক্ৰী কৰিছোঁ 50টামান এইবাৰতো 50টাই বনাইছোঁ এতিয়া মানে 6-7টা অৰ্ডাৰ হৈছে আৰু কি এতিয়া মানে পূজা হয় না নহয় কোনো ঠিক নাই ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ঈশান নিউজ